ফেচবুক আৰু ইউটিউবত কাম কৰি কিনে বহুলোকে হাজাৰৰ পৰা লাখ টকা ঘটি আছে এই কথাটো সকলোৱে আমি জানো আৰু তাকে দেখি বহুলোকে ফেচবুক আৰু ইউটিউবত কাম কৰিবলৈ আহিছে আৰু দুই এদিন মটিভেট হৈ কিনে ধুনীয়াকৈ কাম কৰিছে তাৰপাছত লাহে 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 ইয়াত কাম কৰিবলৈ পৰা নাই কামখিনি কৰিবলৈ হেমাহি কৰিছে আমনি লগা হৈছে তো এইখিনি কিয় হৈছে চাওক আচলতে আপোনালোকে সময় দিয়া নাই আপোনালোকে ইয়াক অধ্যয়ন কৰা নাই কষ্ট কৰা নাই সেইটো কাৰণে তেনেকুৱা হৈ আছে আৰু যিসকল লোকে ইয়াত প্ৰফেচনেলি কাম কৰিছে ইয়াৰ পৰা লাখ টকা ঘটিছে বা হাজাৰ টকা যিয়ে টকা নঘটক ঘটিছে তেওঁলোকে জীৱনটো সুন্দৰকৈ ইয়াৰ পৰা গঢ়িব পাৰিছে গঢ়াই গঢ়ি লৈছে তেনেকুৱাখিনিও আমি দেখিছোঁ বহুতক নহয় জানো চাওক এতিয়া কথাটো এনেকুৱা হ'ল তেওঁলোকে যে হাজাৰৰ পৰা লাখ টকা কিয় ঘটিছে তেওঁলোকে ইয়াত কষ্ট কৰিছে তেওঁলোকে অধ্যয়ন কৰিছে যিধৰণে কাম কৰিব লাগে কৰিছে সময় দিছে বাট আপুনি মই ইয়াত সময় দিছোঁনে আপুনি মই যেনেকৈ কষ্ট কৰিব লাগে কষ্ট কৰিছোনে ইয়াক অধ্যয়ন কৰিছোনে তাক বাৰু এবাৰ লক্ষ্য কৰিছোনে আমি দেখাক দেখি জাষ্ট আহিছোঁ দুদিনমান কাম কৰিছোঁ তাৰপাছত আমি আঁতৰি গৈছোঁ আমি সফলতা পোৱা নাই ইয়াত যে সফলতা পাবৰ কাৰণে কঠিন আমি তেনেকুৱা কৰি পেলাইছোঁ তেনেকুৱা ধৰণৰ আমাৰ কথাবোৰ হৈ গৈছে হয় কঠিন হয় কিন্তু আপুনি চাব যিকোনো প্ৰফেশ্যনত আপুনি কাম কৰিব গ'লেও কষ্ট কৰিব লাগিব আপুনি অকল ইয়াত বুলিয়েই নহয় বেলেগ কিবা এটা কৰিব গ'লে তাতো কষ্ট কৰিব লাগিব বিনা কষ্টত তাতো আপুনি একো টকা ইনকম কৰিব নোৱাৰে যদি আপুনি ফেচবুক ইউটিউবত কাম কৰিবলৈ আহিছে তেন্তে ইয়াতো আপোনালোকে কষ্ট কৰিব লাগিব অলপ সময় দিব লাগিব ইয়াক অধ্যয়ন কৰিব লাগিব দেখাক দেখি কৰিবলৈ কেতিয়াও নোৱাৰে আপুনি নিজকে সিদ্ধান্ত কৰি ল'ব লাগিব মই য়েছ মই কৰিমেই আপুনি তেনেকুৱা ধৰণৰ এটা জিত বান্ধি ল'ব লাগিব মই কৰিহেম তেনেকুৱাকৈ জিত বান্ধিব লাগিব আৰু কৰিব লাগিব আৰু সদায় ইয়াত এক্টিভ থাকিব লাগিব এক্টিভ মানে কি ইয়াৰ ওপৰত আপুনি সদায় অধ্যয়ন কৰি থাকিব লাগিব নতুন নতুন কথাবোৰ শিকি থাকিব লাগিব যিবিলাক মানে যিবিলাক লোকে ইয়াত সফলতা পাই আছে তেওঁলোকক ফ'ল' কৰিব লাগিব তেওঁলোকে কেনেকৈ মেইনটেইন কৰিছে ফেচবুক ইউটিউবটো সেই কথাবোৰ আপোনালোকে চাব লাগিব জানিব লাগিব বুজিব লাগিব এই গোটেইখিনি কথা মানে শিকি থাকিব লাগিব বুজি থাকিব লাগিব কাৰণ শিকা কোনোদিনে অন্ত নাই শিকা মেণ্টেলিত আহিব লাগিব যে টকা ঘটিম বুলি তেনেকৈ কেতিয়াও নাহিব কাৰণ টকা ঘটা মেণ্টেলিত যদি আহি যায় দুদিনমান কৰিয়েই আমনি লাগিব এই পইচা পোৱা নাই কিয়নো কাম কৰোঁ এনেকুৱা ধৰণৰ লাগিব তো সেইটো কাৰণে ক'লোঁ টকা ঘটা মেণ্টেলিত নাহিব শিকা মেণ্টেলিত আহক কাম কৰা মেণ্টেলিত আহক যদি কাম কৰে এনেও ইয়াৰ পৰা ইনকম কৰিব পাৰিব এই কথাটো মনত ৰাখক দেখা দেখি নাহিব মই আকৌ কওঁ যিসকলে ইয়াত মানে সফলতা পাইছে তেওঁলোকক ফ'ল' কৰক জনা ব্যক্তিসকলক সোধক কেনেকৈ কাম কৰিছে কেনেকৈ পেজটো মেইনটেইন কৰিছে কেনেকৈ ইউটিউব চেনেলটো মেইনটেইন কৰিছে এই গোটেই কথাবোৰ শিকক জানি বুজি লওক তাৰপাছত কাম কৰক আৰু পৰাপক্ষত কিছুমান মটিভেশ্যন ভিডিঅ' চাবলৈ লওক কাৰণ আপোনাক আপোনাৰ কেতিয়াবা এনেকুৱা লাগিব পাৰে মই জানো ইয়াত কাম কৰিব পাৰিম নোৱাৰিম এলেহুৱা এলেহুৱা এনেকুৱা ধৰণৰ লাগিব পাৰে নোৱাৰিম নোৱাৰিম লাগিব পাৰে যদি আপুনি মটিভেশ্যন ভিডিঅ'বোৰ চাই থাকে তেতিয়া সেই মটিভেশ্যন ভিডিঅ'ই আপোনাক সাহস দিব প্ৰেৰণা দিব উৎসাহ দিব কিয় নোৱাৰিব আপুনি পাৰিব কৰক এনেকুৱা ধৰণৰ সাহস দিব আপোনাক হয়তো বহুতে মন পেলাই দিব পাৰে মন ভাঙি দিব পাৰে কিন্তু মটিভেশ্যন এটা ভিডিঅ'ই আপোনাক আপোনাক মানে সফলতা লৈ আহিব পাৰে আপোনাৰ জীৱনলৈ মটিভেশ্যন ভিডিঅ' সেইকাৰণে মাজে মাজে চাব লাগিব তেতিয়াহে আপুনি এনেকুৱা ধৰণৰ প্লেটফৰ্মত কাম কৰিব পাৰিব নহ'লে নোৱাৰিব কাৰণ মটিভেশ্যন হৈ থাকিব লাগিব ইয়াত অন্যথা বেলেগ একো উপায় নাই যদিহে আপুনি ইয়াত ছাকচেছ হ'ব বিচাৰিছে এইখিনি কথা যদি মানি চলে মই ভাবোঁ আগবাঢ়ি যাব পাৰিব ধন্যবাদ